ধন্যবাদ ৰাজ্যিক সভাপতি ডাঙৰীয়া। প্ৰথমে মই আপোনালোক সকলোকে মোৰ শুভেচ্ছা আৰু ওলগ জ্ঞাপন কৰিছোঁ। আমাৰ সভাপতি মহোদয়ে আপোনালোকক ক'লেই, আগতে যিকোনো ৰাজনৈতিক দলৰ যেতিয়া এখন মেনিফেষ্টো, যিখনক হয়তো কেতিয়াবা ইস্তাহাৰ বুলিও কোৱা হয়, সেইখন প্ৰস্তুত কৰা হৈছিলে যে দলৰ ভিতৰতে 5-6 জন অলপ জনা শুনা মানুহে বহি পেলাই এখন ইস্তাহাৰ প্ৰস্তুত কৰে। কিন্তু ভাৰতীয় জনতা পাৰ্টীয়ে অনুভৱ কৰিছে যে ভাৰতবৰ্ষৰ বিভিন্নতাৰ মাজত এনেকুৱা বহুতো বিষয় থাকি থাকে যিবোৰ হয়তো আমাৰ যিটো এখন আমি এবাৰ ঘোষণা পত্ৰ নহয় এখন সংকল্প পত্ৰ বুলি কৈছোঁ, এই সংকল্প পত্ৰখনত অন্তৰ্ভুক্ত কৰাৰ প্ৰয়োজনীয়তা আছে। ধৰি লওক তামিলনাডুত যদি মৎস্যজীৱী মানুহখিনিৰ এটা বিষয় অন্তৰ্ভুক্ত কৰিব লাগে, সেই বিষয়টো হয়তো অসমৰ ক্ষেত্ৰত বৰ প্ৰযোজ্য নহ'বও পাৰে, সাগৰীয় মৎস্য যি চিকাৰ সেই চিকাৰৰ ক্ষেত্ৰত। ঠিক তেনেধৰণে আমাৰ অসমত কিছু বিষয় আছে, তাৰ সম্পৰ্কে আমি খুবেই অনুভৱ কৰোঁ যে দলে কি কৰিব বিচাৰিছে বা সেই সম্পৰ্কে তেখেতসকলে তেখেতসকলৰ মেনিফেষ্টোত বা সংকল্প পত্ৰত দিছে। এনেকুৱা যি বিন্দুবোৰ আছে, এই বিন্দুবোৰ দলৰ কেন্দ্ৰীয় নেতৃত্বই বিচাৰিছে যে আমি আমাৰ তৃণমূল পৰ্যায়ৰ পৰা এই বিষয়বোৰ আমি তেখেতসকলৰ পৰা আনি তেখেতসকলৰ মাধ্যমেৰে গ্ৰহণ কৰি আমি ইয়াত সেই গোটেই বিষয়খিনিক চালি জাৰি চাই তেওঁলোকে স্থাপন কৰা বিষয়বোৰ আমি কেন্দ্ৰলৈ পঠিয়াওঁ। এই গোটেই বিষয়বোৰ চাই চিতি তেখেতসকলে ভাৰতীয় জনতা পাৰ্টীৰ ৰাষ্ট্ৰীয় মেনিফেষ্টোখন তেখেতসকলে প্ৰস্তুত কৰিব। এই ক্ষেত্ৰত তথ্য আৰু প্ৰযুক্তিৰ সহায় লোৱা হ'ব। পোনপ্ৰথমে এই যি ৰাইজৰ পৰা আমি পৰামৰ্শই হওক বা ৰাইজৰ পৰা আমি যিবোৰ তেখেতসকলৰ অৰিহণা বিচাৰি অৰিহণা মানে এই বাকচটোত আমি তেখেতসকলৰ পৰা আমি এইটো প্ৰত্যেকখন জিলা কেন্দ্ৰত লৈ যাম, প্ৰত্যেকটো লোকসভা সমষ্টিলৈ লৈ যাম, তাত ৰাইজে লিখিতভাৱে ইয়াত দিব পাৰিব আৰু যিবোৰ চাজেশ্যন হ'ব এনেকুৱা ধৰণৰ একো একোখন পৰামৰ্শ থাকিব, পৰামৰ্শ পত্ৰ থাকিব, তাত তেখেতসকলে পৰামৰ্শখিনি তেখেতসকলৰ দাঙি ধৰি পেলাই এইখনত দিব পাৰিব। এইবোৰ লৈ যাব, আপোনালোকে প্ৰায়ে দেখে যে আমাৰ কিছু ভিডিঅ' ভেন প্ৰচাৰত থাকে, সেই প্ৰচাৰত থকা ভিডিঅ' ভেনবিলাকে ডিজিটেল ভেন থাকে, সেই ডিজিটেল ভেনবিলাকে এই 14টা লোকসভা সমষ্টিত লৈ গৈ তেখেতসকলে সেইটো ৰাজ্যৰ আগত প্ৰকাশ কৰি ৰাজ্যৰ পৰা মতামত গ্ৰহণ কৰিব। ইয়াৰ উপৰি আৰু এটা ব্যৱস্থা কৰা হৈছে, আজিকালি যিটো ডিজিটেল মাধ্যমেৰে কৰিব পাৰোঁ, তাৰমানে প্ৰথমে আপোনালোকৰ মোবাইলত হয়তো নমো এপ দেখিছে, নমো এপ বুলি এটা আমাৰ এপ আছে, হয়, এই নমো এপত আপোনালোকে কোনোবাই যদি তেনেকুৱা ধৰণৰ কিবা পৰামৰ্শ দিব পাৰে, যদি তেখেতে সেই নমো এপত দিয়ে তেতিয়াহ'লে সেই পৰামৰ্শটো কেন্দ্ৰীয়ভাৱে গ্ৰহণ কৰা হ'ব। এটা মিছ কলৰ কনচেপ্ট, তাৰমানে আপুনি যদি 9090090 2024 মই আকৌ এবাৰ কৈছোঁ 9090090 2024 এই নম্বৰটোত যদি মিছ কল কৰে তেতিয়াহ'লে সেই নম্বৰটোত অট'মেটিকেলি আপোনাৰ পৰামৰ্শখিনি ৰেকৰ্ডেড হ'ব আৰু তাৰ পৰৱৰ্তী সময়ত আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চে সেই বস্তুটো ৰেকৰ্ড কৰি বা লিখিত ফৰ্মত লৈ তেখেতসকলৰ এই পৰামৰ্শটো গ্ৰহণ কৰা হ'ব। আৰু আপোনালোকে নিঃসন্দেহে জানে যে ছ'চিয়েল মিডিয়াটো এই পন্থাটো আছে, গতিকে ছ'চিয়েল মিডিয়াৰ মাধ্যমেৰেও দিব পাৰে। আমি ইয়াৰ উপৰি আমাৰ প্ৰত্যেকখন জিলাত, সাংগঠনিক জিলাত, আমি একো একোটা গোটৰ লগত, ধৰি লওক গুৱাহাটীত আমি যিখিনি চাৰ্টাৰ্ড একাউণ্টেণ্টছ আছে বা যিখিনি ধৰি লওক এনেকুৱা বিভিন্ন আমাৰ অধিবক্তাসকল আছে বা অন্যান্য এনেকুৱা ধৰণৰ বৃত্তিধাৰী যিসকল আছে,
তেখেতসকলৰ লগতো বহি তেখেতসকলৰ বৃত্তিৰ লগত জড়িত কিবা পৰামৰ্শ থাকিলে সেই পৰামৰ্শ লোৱাৰো এটা ব্যৱস্থা কৰিছোঁ। আমাৰ ৰাইজৰ প্ৰত্যেক ঘৰ মানুহৰ লগতে ঘৰ ঘৰ গৈ ঘৰে ঘৰে গৈ মানুহক যে এনেকুৱা এটা সুবিধা দলে দিছে, গতিকে আপোনালোকে যদি আপোনালোকৰ কিবা অসমৰ সমস্যাৰ সম্পৰ্কে আপোনালোকৰ কিবা পৰামৰ্শ আছে তেতিয়াহ'লে এই পৰামৰ্শটো আপোনালোকে আমাৰ ৰাষ্ট্ৰীয় মেনিফেষ্টোত দিব পৰাকৈ আপোনালোকে পৰামৰ্শ দিব পাৰে। আমি বিভিন্ন প্ৰকোষ্ঠ বুলি যিটো কওঁ, মানে একো একোটা গোট, সেই গোটবিলাকৰ মাজতো আমি এই একেই সুবিধাটোৱে ৰাখিম। আৰু বিভিন্ন আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ বিভিন্ন আমাৰ এনেকুৱা জনসম্পৰ্কৰ অনুষ্ঠান অনুষ্ঠিত হৈ আছে, এই অনুষ্ঠানবিলাকতো আমি এই যিটো মেছেজ, এই মেছেজটো দিছোঁ যে আপোনালোকেও এনেকুৱা ধৰণৰ যদি কিবা কোনোবাই তেখেতসকলৰ পৰামৰ্শ দিব বিচাৰে তেখেতসকলে দিব পাৰিব। থুলমূলকৈ এই তিনিটা মাধ্যমেৰে আমাৰ এই গোটেই বিষয়টো আমি ৰূপায়িত কৰিবলৈ প্ৰচেষ্টা কৰিছোঁ। ভাৰতৰ গণতান্ত্ৰিক ব্যৱস্থাত এইবাৰ পোনপ্ৰথমবাৰৰ বাবে এটা শাসকীয় দলে তেখেতসকলৰ মেনিফেষ্টোখন তেখেতসকলৰ মাজত থকা জ্ঞানী গুণী মানুহৰ মাজেৰে নহয়, সমগ্ৰ ভাৰতবৰ্ষৰ সকলো জনসাধাৰণৰ পৰামৰ্শ ভিত্তি কৰিহে তেখেতসকলে এই যিখন আমাৰ সংকল্প পত্ৰ, সেই সংকল্প পত্ৰখন কৰিবলৈ মনস্থ কৰিছে। এইটো এটা ঐতিহাসিক এটা পদক্ষেপ, আৰু এই পদক্ষেপে মই ভাবোঁ যে সঁচাকৈ আমাৰ ভাৰতবৰ্ষৰ ৰাইজৰ আশা আকাংক্ষাত আমাৰ যি সংকল্প পত্ৰ, সেই সংকল্প পত্ৰত প্ৰতিফলিত কৰিব। মই আপোনালোকৰ মাধ্যমেৰে সকলোকে জনাব বিচাৰিছোঁ, সকলোকে বিনম্ৰ অনুৰোধ কৰিব বিচাৰিছোঁ যে আপোনালোকে এই যিটো এটা আমাৰ অভিযান, এই অভিযানটোত আপোনালোকে অংশগ্ৰহণ কৰক। আপোনালোকৰ বহুমূলীয়া মত, বহুমূলীয়া আপোনালোকৰ পৰামৰ্শ আমাক তিনিটা মাধ্যমেৰে দিব পাৰে আপোনালোকে। এই মাধ্যমকেইটাৰে দি সঁচাকৈ আমাৰ অসমৰ প্ৰকৃত ৰাইজৰ লগত জড়িত প্ৰকৃত বিষয়বিলাকে যাতে ৰাষ্ট্ৰীয় ঘোষণাপত্ৰত অন্তৰ্ভুক্ত হয় তাৰ বাবে আমাক সহায় কৰে। ভাৰতীয় জনতা পাৰ্টীৰ ৰাষ্ট্ৰীয় সমিতিৰ আহ্বান মৰ্মে আমি প্ৰতিটো লোকসভা সমষ্টিৰ কাৰণে দুজনকৈ পৰ্যবেক্ষক পঠাইছিলোঁ। কাৰ্যকৰ্তাৰ অভিনয়ন লৈ, সন্মানৰ জ্যেষ্ঠ কাৰ্যকৰ্তাই হওক, সকলোৰে অভিনয়ন লৈ এখন তালিকা, যি নামবিলাক আহিছিল সেই তালিকাখন আমি ৰাষ্ট্ৰীয় সমিতিৰ হাতত তুলি দিছিলোঁ। ভাৰতীয় জনতা পাৰ্টীৰ কোনো পেনেল নাথাকে, সকলো কাৰ্যকৰ্তা, এই কাৰ্যকৰ্তা যিসকলে এইবাৰ এপ্লাই কৰিছে বা এক্সিষ্টিং আছিলে সেই লিষ্টখন আমি আমাৰ সংসদীয় বৰ্ডত দিছোঁ। সংসদীয় বৰ্ডে ফাইনেল কৰি যোৱাকালি ৰাষ্ট্ৰীয় সমিতি আমাক এঘাৰজনীয়া, মানে 11টা লোকসভা সমষ্টিৰ কাৰণে 11জন সন্মানৰ ব্যক্তিক মনোনীত কৰিছে দলৰ প্ৰাৰ্থী হিচাপে, সমাগত লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী হিচাপে ভাৰতীয় জনতা পাৰ্টী। আৰু ইতিমধ্যে আপোনালোক অৱগত যে আমি 1নং ST কোকৰাঝাৰ সমষ্টি আমাৰ মিত্ৰ দল UPPL দলক হেৰি দিছোঁ। দ্বিতীয়তে 2নং 3নং ধুবুৰী আৰু বৰপেটা লোকসভা সমষ্টি অসম গণ পৰিষদক আমি এৰি দিছোঁ। আৰু অন্যান্য যি 11খন আছে আদাৰ্ছ 11 আমাৰ দলৰ প্ৰাৰ্থী, টোটেল আমাৰ 14খন আসন, আৰু 14খনতে আমি সকলোকে আমাৰ প্ৰাৰ্থী বুলি ধৰি লৈছোঁ। UPPL হ'লেও ভাৰতীয় জনতা পাৰ্টীৰ সমৰ্থিত প্ৰাৰ্থী। বৰপেটাত অসম গণ পৰিষদ থাকিব, অসম গণ পৰিষদো ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তা বন্ধু বাইদেউ সকলো সমাহিত কৰি প্ৰাৰ্থীক জিতোৱাৰ নিমিত্তে কাম কৰি যাব। ঠিক সেই ধুবুৰীটো তেনেকুৱা হ'ব। আৰু আমাৰ 11জন প্ৰাৰ্থীক তালিকা ইতিমধ্যে ৰাষ্ট্ৰীয় সমিতিয়ে কালি ঘোষণা কৰিছে, আপোনালোকৰ যোগে সকলোৱে পাইছে। মই প্ৰথমেই ৰাষ্ট্ৰীয় সমিতিক ধন্যবাদ জ্ঞাপন কৰিছোঁ তালিকাখন উলিয়াই দিয়াৰ কাৰণে। দ্বিতীয়তে ধন্যবাদ দিছোঁ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক, আটাইবিলাক কাৰ্যকৰ্তা বন্ধু বাইদেউক, আৰু লগতে যিসকল প্ৰাৰ্থিত্ব পালে মই যোৱাকালি শুভেচ্ছা দিছোঁ, পুনৰবাৰ আজি শুভেচ্ছা আপোনালোকৰ জৰিয়তে তেখেতসকলক জ্ঞাপন কৰিছোঁ। বৰ্তমান ভাৰত চৰকাৰৰ মন্ত্ৰী আৰু অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী স্বৰ্গীয় সৰ্বণ্য সোণাল ডাঙৰীয়াক ডিব্ৰুগড় সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে।
ঠিক তেনেদরে আমার চৰকাৰৰ অতি জ্যেষ্ঠ মন্ত্রী 91ৰ পৰা বিধায়ক হয়েছিল পরিমল শুক্লবুদ্ধ ডাঙরিয়া। এইবলি পথমবার সংসদত যার এক পরিবেশ আমার রাষ্ট্রীয় নেতৃত্ব দিছে, প্রার্থী হিসেবে ঘোষণা করেছে। অন্য এজন আমার প্রাক্তন রাজ্যিক সভাপতি, প্রাক্তন মন্ত্রী, আমার জ্যেষ্ঠ নেতা রঞ্জিত দত্ত ডাঙরিয়াক শোণিতপুর লোকসভার পৰা মনোনীত করেছে। অন্য এজন আমার রাষ্ট্রীয় সাধারণ সম্পাদক, মঙ্গলদৈ লোকসভা সমষ্টির সাংসদ দিলীপ শইকীয়া ডাঙরিয়াক পুনর্বার মনোনীত করেছে। ঠিক তেনেদরে আমার কলিয়াবর লোকসভা সমষ্টির কারণে রাষ্ট্রীয় সমিতির অন্যতম সম্পাদক কাজিরঙা, এটা কাজিরঙা হয়েছে আফটার ডিলিমিটেশন, কাজিরঙা লোকসভা সমষ্টির কারণে কামাখ্যা প্রসাদ দাস ডাঙরিয়ার নাম মনোনীত করেছে। যোরহাট লোকসভা সমষ্টির কারণে সাংসদ তপন গগৈ ডাঙরিয়াক পুনর্বার মনোনীত করেছে। করিমগঞ্জের পর সাংসদ কৃপানাথ মাল্লাক পুনর্বার মনোনীত করেছে। শিলচর এস সি সমষ্টির পর যেহেতু আমার করিমগঞ্জ, নেক্সট আমার ডিফু এস টি সমষ্টি, ডিফুর পর অমর সিং টিচুক দিছে। ঠিক তেনে লক্ষিমপুর লোকসভা সমষ্টির পর সাংসদ আমার জ্যেষ্ঠ নেতা পরাণ বড়ুয়া ডাঙরিয়াক পুনর্বার মনোনীত করেছে। লগতে নগাঁও লোকসভা সমষ্টির পর সুরেশ বড়া ডাঙরিয়াক মনোনীত করেছে। এগারোজন হলনে গুৱাহাটী লোকসভা সমষ্টিত আমার কুইন বাইদেউ আছিল আগত, এইবেলি আমারে জ্যেষ্ঠ নেত্রী, বহুদিন ধরে দলত কাম করে আসলে, গুৱাহাটী পৌরসভার ডেপুটি মেয়র আসলে, দলের বিভিন্ন দায়িত্বত আছে, উপসভা নেত্রী আসলে, বিজুলী কলিতা মেধি বাইদেউ প্রার্থিত্ব দিছে। আটাইকজন প্রার্থীক মই আন্তরিক শুভেচ্ছা জানাইছো, এই যাত্রা মঙ্গলময় হোক। আর মোদীজিক তৃতীয়বার মানে প্রধানমন্ত্রী পদত অধিষ্ঠিত করার কারণে বৃহৎ ব্যবধান নির্বাচিত হোক বা বিজয়ী হোক। আর আমার যে এইবার উদ্দেশ্য আছে, আমি ভারতীয় জনতা পার্টি বৃহৎ ব্যবধান আমার প্রার্থীসকল জিতিব আর বৃহৎ সংখ্যক আসন অর্থাৎ সর্বাধিক আসন আমি পাব, সর্বাধিক ভোটত আমার প্রার্থীসকল বিজয় হব। এই মানসিকতার আমার দলীয় কার্যকর্তা বন্ধু বাইদেউসকলে কাম করে আছে। মানে সকলকে একত্রিত হয়ে দলের বাবে প্রসার প্রচারের কারণে, আমার প্রার্থীসকলের প্রচার প্রচারের কারণে, লগতে মাননীয় প্রধানমন্ত্রী নরেন্দ্র মোদী তৃতীয়বার মানে প্রধানমন্ত্রী পদত প্রতিষ্ঠিত করার কারণে আমি সকলে সকল স্তরের কার্যকর্তায় দিনে নিশায় কাম করার কারণে আমি সকলকে আহ্বান জানাইছো। আর আমি সকলো ব্যস্ত হয়ে পড়ছো। আপনাদের সুদিছে কংগ্রেস দলের কথা, কিবা 23টা নে 25টা নে 27টা দল লাগিছিল, কোনোবা কোনোবা আকর মাজতে এনাউন্সও করেছে তৃণমূল কংগ্রেস না কিনা কংগ্রেসে আছে, কারণ কংগ্রেস তো বহুত কংগ্রেস না, ই কংগ্রেস, হি কংগ্রেস, সি কংগ্রেস, মি কংগ্রেস, নয় জানো কোন বা কংগ্রেস, কংগ্রেস তো বহুত কংগ্রেস, নয় জানো, কারণ বহুতে বহুদা বিভক্ত, একটা কংগ্রেস দলেই বহুদা বিভক্ত, আর এলায়েন্স পার্টি কেন রাখব কোকসনে কেন ঘোষণা করব, প্রার্থী বা পাইছে না বিচারি হতেও তো সন্দেহ আছে। তো তেন স্তর ভারতীয় জনতা পার্টির নেতৃত্ব আর দেশের সম্মানীয় প্রধানমন্ত্রী ডাঙরিয়ায় আজ দেশখানের যেদরে স্বাভিমান বৃদ্ধি করলে, ভারতবর্ষের যে গরিমা বৃদ্ধি করলে, ভারতবর্ষ সকল দিকের লোল অর্থনীতির দিকতেই হোক, আন্তরাষ্ট্রীয় ক্ষেত্রতেই হোক, যোগাযোগ, যাতায়াত, কৃষি, স্বাস্থ্য, নিয়োগ, গোটেই ডিজিটেল সিস্টেম, এক যে প্রণালীবদ্ধ এক যে সিস্টেমেটিকভাবে ডেভেলপ করে লোল রাষ্ট্রখনক, আর সেই আধারত এই নির্বাচন হবলৈ গৈ আছে। নিশ্চিতভাবে তৃতীয়বারের কারণে প্রধানমন্ত্রী পদত নরেন্দ্র মোদী আমি অধিষ্ঠিত হব। আর আমার যে মিশন 370+ ভারতীয় জনতা পার্টি সকলে আর আমার মিত্রগোষ্ঠী 400 সিট এইবলি আমি দখল করবলে সক্ষম। দরমতা বলি আগর মানে যেমন আগতে আমার সমষ্টি বিলাক কোর পর হয়েছিল, বরাকালি পর হয়েছিল, এইবেলি হয়েছে আমার গোসাইগাঁও পর, কোকরাঝাড়ের পর। যে বিধানসভা চাব, আগতে আমি পাঠাগানটো LA1 বলে কইছিল, রাতাবাড়ি LA2, এটা LA1 হয়েছে
আমার যদি শ্রীরামপুর সমষ্টি হয়েছে সেই ঠিক তে লোকসভার ক্ষেত্রও এবার এসটি ওয়ান কোকরাঝার ওপেন টু ধুবুরী বা থ্রি বরপেটা ফোর মঙ্গল মঙ্গলদৈতিয়া দরং ওদালগুড়ি হয়েছে ঠিক তেনে তেজপুর নয় এটা শোণিতপুর হয়েছে ঠিক তেনে আমার কলিয়াবরটা কাজিরঙা হয়েছে ক্লিয়ার করে দিয়েছে এইটো লোক কোনো ইস্যু নাই কংগ্রেস দল তার কিবা অসুবিধা হয়েছে যে মই না জানো লোকসভা সমষ্টিত আমি আমার পার্টিটো আগবাইছো মিত্র গোষ্ঠী আর চোদ্দটাতে আমার সর্বশক্তি আমি প্রয়োগ করি ধুবুরীতো আমার জিতিব মানে কইছো যোগাকালি যে জোড়া ফুকা দিন বল আর বিকাশের রাজনীতি চলি আছে যে ডাঙর ডাঙর হসপিটাল লাগে রাস্তা লাগে কিবা লাগে এই পানি জারালি থাকলে কোনে বদিব নয় আপনি সুধিব না ধুবুরী কেনেকুয়া মানে ধুবুরী একদম সর্বশক্তি প্রয়োগ করিম আমি সব তেওঁলোকৰতো এইটো কথা নহয় আমি তেওঁলোক ক'ব নোৱাৰোঁ এখন এডিশ্যন নিশ্চয় তেওঁলোকৰ ইকুৱেশ্যন চলি আছে এইবিলাক চাৰ্ভে কৰিব নিজৰ দলৰ যেটা নিজৰ নিজৰ অপিনিয়ন থাকে নিজৰ এটা মেকানিজিম থাকে একৰ্ডিং টু দেয়াৰ মেকানিজিম তেওঁলোকে সোনকালে ফোন আৰু এটা ৱেট ফৰ ডিক্লেৰেশ্যন অফ ই চি আৰ মানে যিটো কেলেণ্ডাৰ নহয় জানো যিহেতু এতিয়ালৈকে নিৰ্বাচন আয়োগে নিৰ্বাচনৰ দিন বা সূচী ঘোষণা কৰা নাই তাৰ আগত নিশ্চয় আমাৰ বন্ধু দলসকলৰ প্ৰাৰ্থীসকলৰ নাম ঘোষণা কৰিব ভাল কথা ভাল কথা চাৰ্টিফিকেট কোনে পাই ইউডিএফ পাই না বিজেপি আহিলে মাৰে না ইলেকশ্যন আগতে সবে জিকিম বুলি কয় হেতু গণতান্ত্রিক প্রক্রিয়া তো জিজিব লাগবে না আনি নিমা সিটাই দিব লাগে এটাতো নহয় পলিটিক্সত যেহেতু তাত থাকিব কোনোবা কোনোবা নমিনেশ্যন দিব কিন্তু জনতাই ভোট কাট দিব মই কলো কি জনতাই ভোট কাটি তাত কোন কোন দলৰ বিধান আছে তাত কাৰ শাসন প্ৰশাসন চলি আছে এই গোটেই কথা চাব মই কৈছো অশোক শৰ্মা ডাঙৰীয়া আমাৰ জ্যেষ্ঠ নেতা বহুদিন ধৰি আমি একেলগে কাম কৰিছো বহু কষ্ট কৰিছে পাৰ্টিটোৰ নামত সময়ত জিলা সভাপতি আছিলে বিভিন্ন ঠাইত প্ৰভাৰী আছিলে সন্মানীয় বিধায়ক পদ নলবাৰী নিচিনা সমষ্টিত তেখেতে অলংকৃত কৰিছিল পৰৱৰ্তী সময়ত তেখেতে টিকট পোৱা নাই যদিও অসম চৰকাৰে আৰু আমাৰ নেতৃত্বই তেওঁ একমোডেট কৰিছে আৰু তেওঁ দুখো লাগিছে আমিও স্বাভাৱিক দুখ লগাটো তেওঁ বৰপেটাটো বিচাৰিছিল যিহেতু আমাৰ দলৰ এটা নিয়ম আছে আমিতো এৰিবই লাগিব এখন চিট বা দুখন চিট এৰিবই লাগিব আমি যিহেতু বন্ধুত্বৰ দলত আছোঁ মই ভাবোঁ অসমৰ ডাঙৰীয়া খং কমিব প্ৰচাৰ অভিযানৰ কাৰণে তেখেতে নিশ্চয় আহিব আৰু তেওঁতো দল টেক নকৰে না তেওঁ কি কৈছে যে তেওঁৰ খং আছে খং উঠিব স্বাভাৱিক ৰাজনৈতিক হত্যা বুলি কোনো নহয় বুজিছে নাই কোনো কাকো হত্যা কৰিব নোৱাৰে পলিটিক্স আপুনি জানে এই কথাটো মনৰ বাহিৰ কথাটো আঁতৰাই দিয়া ভাল তেওঁ নিত্য নিদ্যমূলক কাম কৰক ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতিজন কাৰ্যকৰ্তাৰ কাৰণে কাম প্ৰতিটো কাৰ্যক্ৰমৰ কাৰণে কাৰ্যকৰ্তা খং উঠে স্বাভাৱিক কিন্তু খংটো প্ৰশমন কৰিব লাগিব আমিও যাব লাগিব তেখেতলৈ বহিবলৈ মাতি আনিব লাগিব কথা হ'ব লাগিব তেতিয়া খংটো মাতি লৈ যাব ঘৰৰ কথা ঘৰতে চৰ্চা কৰিব লাগিব নহয় জানো